हेलो गाइस तो मैं जुआ 2 मार्च এটা ভিডিও আপলোড দিছিলো যত মোৰ এই বিল্লু কোনোবা বহুত বেয়াকে মাৰিছিলে পেটত বহুত বেয়াকে মাৰিছিল কাটি গৈছিল তাৰ পেটটো বহুত ব্লিডিং হৈছিল আৰু তাই আমি হস্পিটাল দেখাইছো আৰু ঘৰতো বহুত যত্ন লৈছো ইভেন তাই তেতিয়া প্ৰেগনেন্ট আছিল তো তেতিয়া যদি এই মৰি গলে হয় তেতিয়া আমি তাৰ পোৱালিবোৰ কেনেকৈ চাব পাৰিলো তাই এতিয়া ইমান ধুনীয়া পোৱালি জন্ম দিছে মানে চালে মানে কি ক'ব আৰু চাব এইসা হয়নে ধুনিয়া ইমান ধুনিয়া হয়নে তো এনেকে মানুহবোৰে মানে কেনেকে মাৰিব পাৰে ইমান ধুনিয়া জন্তুবোৰ গম নাপাও দে তো গাইস প্লিজ মই ৰিকুৱেষ্ট কৰিছো যে এনেকুৱা জন্তুবোৰক নামাৰিব